ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাব বিচাৰিছোঁ। আজি আদালতত হাজিৰ কৰোৱা হ'ব অনুৰাগ চলিহাক। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, আদালতত হাজিৰ কৰা হ'ব অনুৰাগ চলিহাক। আৰু আদালতত হাজিৰ কৰি আৰক্ষীয়ে পুনৰবাৰ জিম্মাত বিচাৰিব অনুৰাগ চলিহাক। উল্লেখ্য, চান্দমাৰী আৰক্ষী থানাত মাৰাথান জেৰা চলাই থকা হৈছে অনুৰাগ চলিহাক আৰু বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ৰহস্যজনক মৃত্যুৰ ঘটনাত নাম সাঙুৰ খাই পৰিছিল এইগৰাকী বিজেপি নেতাৰ। আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গৈছিলে সোমবাৰে পুৱতি নিশা প্ৰায় 2 বজাত গ্ৰেপ্তাৰ কৰা হৈছিল এইগৰাকী অনুৰাগ চলিহাক। আৰু তাৰ পাছতেই গুৱাহাটীলৈ লৈ অনা হৈছিল আৰু চান্দমাৰী আৰক্ষী থানাত মাৰাথান জেৰা চলোৱা হৈছিল। আৰু আজিৰ দিনটোত আদালতত হাজিৰ কৰোৱা হ'ব বুলি জানিব পৰা গৈছে। অৱশ্যে আদালতত পুৱাৰ পাছত পুনৰবাৰ আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিব বুলি জানিব পৰা গৈছে। আৰু চান্দমাৰী আৰক্ষী থানাত এই মুহূৰ্তত মাৰাথান জেৰা চলোৱা হৈছে ইন্দ্ৰাণী তহবিলদাৰৰ ৰহস্যজনক মৃত্যুৰ লগত নাম সাঙুৰ খাই পৰা এইগৰাকী অনুৰাগ চলিহাক।